Hello everyone. আজি আমি ক্লাস 10 NCERT Social Studies Geography first chapter Resources and Development to চাম। ইয়াত মই ফার্স্ট পার্টটো আপলোড কৰিম আৰু নেক্সট যোনটো ভিডিও আপলোড কৰিম তাত সেকেন্ড পার্টটো থাকিব। সো লেটস স্টার্ট। Resources মানে কি? What is resources? Anything that satisfy our needs. তো ধৰি লোৱা আমাৰ যেতিয়া পিয়া লাগে আমি পানী খাওঁ বা আমাৰ যেতিয়া ভোক লাগে আমি ফুড লওঁ। তো ফুডছ এণ্ড ৱাটাৰ দিজ আৰ অল ৰিচোৰ্চেছ। বাট যদি আমি কম্প্ৰিহেনচিভ বা আমি যদি ভাল ডেফিনেশ্যন এটা চাওঁ ৰিচোৰ্চেছ মানে কি হয়, হোৱাট ডু ইউ মিন বাই ৰিচোৰ্চেছ, তেনেহ'লে কেনেকৈ ক'বা? চ' ৰিচোৰ্চেছ আৰ দ'জ থিংছ হুইচ ছেটিছফাই আৱাৰ নিডছ এণ্ড ফুলফিল দিছ থ্ৰী কণ্ডিশ্যনছ। এই কণ্ডিশ্যনকেইটা কি কি হয়? প্ৰথমটো হ'ল টেকন'লজিকেলি এক্সেচিবল হ'ব লাগিব, ছেকেণ্ডটো হ'ল ইকনমিকেলি ফিজিবল হ'ব লাগিব, আৰু থাৰ্ডটো হ'ল কালচাৰেলি একচেপ্টেবল হ'ব লাগিব। তো ইয়াক যদি আমি অলপ ভালকৈ এক্সাম্পল দি চাওঁ তেনেহ'লে লেটছ চি কেনেকৈ। এই মানুহজন চোৱা, এই মানুহজন বলিউডৰ বিৰাট ডাঙৰ ছিংগাৰ আছিল, নাম বাপি লাহিৰী, কিন্তু আমি বেলেগ এটা নামেৰে জানো গ'ল্ডমেন। তো ৰিচোৰ্চেছ মানে কি হয়, আমি অলপ আগত ডেফিনেশ্যনটো দেখিলোঁ যে আমাক ছেটিছফাই কৰিব লাগিব আমাৰ নিডছবিলাক আৰু এই তিনিটা কণ্ডিশ্যন ফুলফিল কৰিব লাগিব। গ'ল্ডৰ ক্ষেত্ৰত এতিয়া ফাৰ্ষ্ট কণ্ডিশ্যনটো কি হয়? গ'ল্ড আমি জানো যে আমি আণ্ডাৰগ্ৰাউণ্ডৰ পৰা এক্সট্ৰেক্ট কৰিব লাগে, মাটিৰ তলৰ পৰা এক্সট্ৰেক্ট কৰিব লাগিব গ'ল্ড। আৰু গ'ল্ডক আমি কেনেকৈ এক্সট্ৰেক্ট কৰোঁ? আমি হাতেৰে নেখান্দো, কিন্তু কিছুমান টেকন'লজি ইউজ কৰোঁ, গ'ল্ড অ'ৰবিলাক উলিয়াওঁ আৰু সেই অ'ৰবিলাকৰ পৰা ফাইনেলি আমি গ'ল্ড এক্সট্ৰেক্ট কৰোঁ। চ' টেকন'লজিকেলি ফিজিবল হৈছেনে? অবভিয়াছলি হৈছে। নেক্সট, ইকনমিকেলি ফিজিবল হয়নে নহয়? চ' টেকন'লজিকেলি এক্সেচিবল হৈ গ'ল, এতিয়া ইকনমিকেলি ফিজিবল হ'বলৈ কি কৰিব লাগিব? ছাপ'জ আমি গ'ল্ড অ'ৰ এক্সট্ৰেক্ট যেতিয়া কৰোঁ আমাৰ ধৰি লোৱা 10 লাখ টকা খৰচ হ'ল, কিন্তু আমি যেতিয়া নহয় সেই গ'ল্ড পিন্ধিলোঁ, সেই গ'ল্ডৰ ভেলু মাত্ৰ 50,000। তো সেইটো ইকনমিকেলি ফিজিবল হ'ব জানো? নহয়। কিন্তু গ'ল্ডৰ ক্ষেত্ৰত হৈ আছে, যদি আমি চাওঁ ইন ৰিয়েল চেন্সত, সেইকাৰণে মানুহে গ'ল্ড পিন্ধি আছে। আৰু থাৰ্ড কেছটো হ'ল কালচাৰেলি একচেপ্টেবল। যদি ছ'চাইটিয়ে একচেপ্ট নকৰে তেনেহ'লে গ'ল্ড পিন্ধিব জানো মানুহে? নিপিন্ধে। সেইবাবে আমি এই লেডিগৰাকীক দেখিছোঁ যে তেখেতে গ'ল্ড পিন্ধি আছে। চ' গ'ল্ডক আমি ৰিচোৰ্চেছৰ ডেফিনেশ্যনত আমি ফিট কৰাব পাৰোঁ। উই কেন ফিট ইট ভেৰি ইজিলি। চ' ৰিচোৰ্চেছবিলাক আমাৰ তাত কেনেকৈ আহে? এই পিৰামিডটো চোৱা, এই পিৰামিডত মাজত হিউমেন বিং আছে, ওপৰত কালচাৰেল এণ্ড ফিজিকেল এনভাইৰনমেণ্ট আছে, ৰাইট ছাইডত ইনষ্টিটিউশ্যন আছে আৰু লেফ্ট ছাইডত টেকন'লজি আছে। তো হিউমেন বিং সদায় ইণ্টাৰেক্ট কৰে উইথ দি ফিজিকেল এনভাইৰনমেণ্ট। ফৰ এক্সাম্পল আমি বাইক বা কাৰত আমি পেট্ৰল ইউজ কৰোঁ। চ' এই ক্ৰুড অইলবিলাক ক'ৰ পৰা আহে? আণ্ডাৰগ্ৰাউণ্ডৰ পৰা আহে। চ' আমি ফাৰ্ষ্ট মাটি খান্দিব লাগিব, ড্ৰিল কৰিব লাগিব। চ' আমি ফিজিকেল এনভাইৰনমেণ্টৰ লগত ইণ্টাৰেক্ট কৰিছোঁ। তাৰপিছত কি হ'ব? আমি টেকন'লজি ইউজ কৰিব লাগিব। এতিয়া মাটি খান্দিবলৈতো আমি হাতেৰে খান্দিব নোৱাৰোঁ বা মেনুৱেলি আমি খান্দিব নোৱাৰোঁ। সেইটো কাৰণে আমি কি ইউজ কৰিম? আমি কিছুমান টেকন'লজি, ড্ৰিলিং মেচিন ইউজ কৰিম। সেইকাৰণে টেকন'লজি আমি ইণ্টাৰেক্ট কৰিম। আৰু লাষ্টত ইনষ্টিটিউশ্যন কিছুমান এষ্টাব্লিছ হ'ব। ফৰ এক্সাম্পল অইলৰ ক্ষেত্ৰত কি হয়? যেনেকুৱা অইল ইণ্ডিয়া লিমিটেড আছে, ONGC আছে, তেনেকুৱা কিছুমান ইনষ্টিটিউশ্যন এষ্টাব্লিছ হ'ব। এতিয়া টাইপছ অফ ৰিচোৰ্চেছ, কি কি টাইপ অফ ৰিচোৰ্চেছ আছে? অন দ্য বেচিছ অফ অৰিজিন আমি চাব পাৰোঁ ৰিচোৰ্চেছ কিছুমান। অন দ্য বেচিছ অফ এক্সহষ্টিবিলিটি চাব পাৰোঁ। অন দ্য বেচিছ অফ ৰিনিউৱেবল, অন দ্য এক্সহষ্টিবিলিটিৰ দুটা পাৰ্ট আছে, এটা হ'ল ৰিনিউৱেবল ৰিচোৰ্চেছ আৰু এটা হ'ল নন ৰিনিউৱেবল ৰিচোৰ্চেছ। তাৰপিছত অন দ্য বেচিছ অফ অ'নাৰশ্বিপ চাব পাৰোঁ, তাৰ 4টা পাৰ্ট আছে, ইণ্ডিভিজুৱেল ৰিচোৰ্চেছ, কমিউনিটি অ'ন ৰিচোৰ্চেছ, নেশ্যনেল ৰিচোৰ্চেছ আৰু ইণ্টাৰনেশ্যনেল ৰিচোৰ্চেছ। আৰু লাষ্ট অন দ্য বেচিছ অফ ষ্টেটাছ অফ ডেভেলপমেণ্ট, য'ত পটেঞ্চিয়েল ৰিচোৰ্চেছ, ডেভেলপ ৰিচোৰ্চেছ, ষ্টক ৰিচোৰ্চেছ আৰু ৰিজাৰ্ভ আহে। চ' আমি ডেফিনেশ্যনৰ সৈতে আৰু ভালকৈ বুজোঁ। ক্লাছিফিকেশ্যন অফ ৰিচোৰ্চেছ। চ' ক্লাছিফিকেশ্যন অফ ৰিচোৰ্চেছত অন দ্য বেচিছ অফ অৰিজিন। ফাৰ্ষ্ট অন দ্য বেচিছ অফ অৰিজিনত দুটা টাইপ পাবা। প্ৰথমটো হ'ল বায়'টিক আৰু ছেকেণ্ডটো হ'ল এবায়'টিক। বায়'টিকত যিকোনো আমাৰ বায়'স্ফিয়াৰত যোনবিলাক ফ্ল'ৰা ফ'না আছে, এক্সাম্পল যেনেকুৱা প্লেণ্টছ, এনিমেলছ, এইবিলাক চব ৰিচোৰ্চেছ হয়। ছেকেণ্ড আহিব এবায়'টিক। এবায়'টিকত এয়াৰ, ৱাটাৰ, ৰকছ, মানে নন লিভিং।
সো আৰামত তোমালোকে ডিফাৰেন্সিয়েট কৰিব পাৰিবা বায়োটিক আৰু এবায়োটিকৰ মাজত এটা হল লিভিং আৰু এটা হল নন লিভিং নেক্সটটো হল অন দা বেচিছ অফ এক্সহস্টিবিলিটি সো ইয়াৰ দুটা টাইপ আছিল এজ মই ক'লো অলপ আগত এটা হল ৰিনিউৱেবল আৰু এটা হল নন ৰিনিউৱেবল সো ৰিনিউৱেবল হুইচ ক্যান বি ৰিনিউড অৰ ৰিপ্ৰডিউসড বাই মেকানিক্যাল কেমিক্যাল অৰ ফিজিক্যাল প্ৰসেস এক্সাম্পল সোলাৰ এনাৰ্জি উইণ্ড এনাৰ্জি ৱাটাৰ ফৰেষ্ট ওয়াইল্ড লাইফ এক্সেট্ৰা renewable energies বা renewable resources is further divided into continuous or flow energy so continuous মানে কি হয় virtually exists everywhere for example sunlight এতিয়া sunlight তো আমি যদি আৰ্থৰ যিকোনো কৰ্নাৰতে যাওঁ বা যিকোনো জিওগ্ৰাফিক্যাল লোকেশনতে যাওঁ আমি sunlight পামে সেইকাৰণে continuous বুলি কোৱা হৈছে বা উইণ্ডো আমি য'তে ত'তে পাম similarly flow তো কি হয় neither renewable or nor non renewable and must be used where it occurs example sunlight wind তো for example এটো কাৰণে আমি ল'ব পাৰো এনেকুৱা যে যোনবিলাক যে হাইড্ৰো ইলেক্ট্ৰিসিটি প্ৰজেক্ট আছে ডাঙৰ ডাঙৰ ড্যাম বিলাক থাকে ৰিজাৰ্ভাৰ বিলাক থাকে আমি ইচ্ছা কৰিলে ঘৰৰ ওচৰত আমি পানীৰ সৈতে আমি ডাঙৰ ডাঙৰ টাৰবাইন লগাই আমি ইলেক্ট্ৰিসিটি জেনাৰেট কৰিব নোৱাৰো হেতু কাৰণে কি কৰিব লাগিব হে হাইল্যান্ড লাগিব য'ৰ পৰা পানীবিলাক ফ্লো হয় আৰু ফাইনালি টাৰবাইন বিলাক ঘূৰে সো হেতু কাৰণে কোৱা হৈছে যে মাষ্ট বি ইউজ where it occurs এক্সাম্পল সানলাইট উইণ্ডো হয় এতিয়া উইণ্ড আমাৰ ইয়াত উইণ্ডটো আহে কিন্তু কোষ্টেল এৰিয়াজ বিলাকত উইণ্ড বেছি হয় সো তাত যদি আমি নহয় ডাঙৰ ডাঙৰ উইণ্ড টাৰবাইন লগাই দিওঁ তেনেহ'লে কি হয় ফ্যানবিলাক সোনকালে ঘূৰিব আৰু ইলেক্ট্ৰিসিটি প্ৰডিউস হ'ব তে ৰিনিউৱেবল ৰিসোৰ্সেছৰ ওপৰত আমি চাওঁ এটা এক্সাম্পল আমি অলপ আগত ডেফিনেশনটো যে দেখিছিলোঁ which can be renewed or reproduced by mechanical chemical or physical process তো ইয়াত প্ৰথম আমি সানৰ পৰা কি হয় আমি জানো যে সানলাইটত কি থাকে ফটোনছ থাকে লাইটত ফটোন পাৰ্টিকলছ থাকে যেতিয়া এই ফটোন পাৰ্টিকলছ বিলাক হিট কৰিব এই সোলাৰ পেনেলত তেতিয়া কি হ'ব ইয়াত কিছুমান ফটোভোল্টিক সেল থাকে তাত কেমিক্যাল ৰিয়েকশন কিছুমান হ'ব ফাইনালি ইলেক্ট্ৰিসিটি জেনাৰেট হয় আমি যোনটো ইউটিলাইজ কৰিব পাৰো সেইকাৰণে আমি ইয়াত কি কৰিছো কেমিক্যাল প্ৰসেস ইউজ কৰিছো সিমিলাৰলি মেকানিক্যাল প্ৰসেসৰ কাৰণে এই ডাঙৰ ডাঙৰ যোনবিলাক উইণ্ড টাৰবাইন বিলাক দেখিছা যেতিয়া উইণ্ড আহে তেতিয়া কি হয় ফ্যান বিলাকৰ ব্লেড বিলাক ঘূৰে আৰু ব্লেড বিলাক ঘূৰিলে ইলেক্ট্ৰিসিটি প্ৰডিউস হয় আৰু ওপৰ কেছটো তেনেকুৱাই হয় পানী যেতিয়া ফ্লো হ'ব তেতিয়া ডাঙৰ ডাঙৰ টাৰবাইন বিলাক থাকে মেকানিক্যাল এনাৰ্জি আমি ইউজ কৰো হেতু কাৰণে বা মেকানিক্যাল প্ৰসেস ইউজ কৰো নন ৰিনিউৱেবল এনাৰ্জি বা নন ৰিনিউৱেবল ৰিসোৰ্সেছ এটো কি হয় occurs on very long geological time some can be recycled like metals while others cannot be recycled they get exhausted with use so non renewable resources or example hol crude oil পুতুককে নহয় আন্ডাৰগ্ৰাউণ্ডত বহুত সময় লাগে জিওলজিক্যাল প্ৰসেস কিছুমান আছে বা জিওলজিক্যাল টাইম মিলিয়নস অফ ইয়াৰ্স লাগে তাৰ পিছত ফৰ্মেশন হয় আৰু কি হয় যদি আমি ইউজ কৰি গৈ থাকো কন্টিনিউ কৰি গৈ থাকো তেনেহলে কি হ'ব এটা টাইমৰ পিছত ই শেষ হৈ যায় সেইকাৰণে কৈছে যে দে গেট এক্সহস্টেড উইথ ইউজ যেনেকুৱা ফসিল ফিউল কোল পেট্ৰলিয়াম প্ৰডাক্টছ এইবিলাক সিমিলাৰলি কিছুমান ৰিসাইকেল কৰিব পাৰি যেনেকুৱা মেটেলছ আইৰন ধৰি লোৱা ফৰ এক্সাম্পল আইৰন আমি ৰিসাইকেল কৰি আমি গাড়ী কাৰ পাৰ্টছত ইউজ কৰিব পাৰো বা আমি ঘৰতো কিছুমান টুলছ এণ্ড কিছুমান বস্তুৰ কাৰণে আমি ইউজ কৰিব পাৰো আৰু নন ৰিনিউৱেবল ৰিসোৰ্সেছ উইল ইভেন্টুৱেলি ৰান আউট ইফ কন্টিনিউয়াছলি ইউজড নেক্সট হল অন দ্য বেচিছ অফ ওনাৰশ্বিপ ইয়াত চাৰিটা পাৰ্ট আছে ইণ্ডিভিজুৱেল ৰিসোৰ্সেছ কমিউনিটি ওন ৰিসোৰ্সেছ নেশ্যনেল ৰিসোৰ্সেছ আৰু ইণ্টাৰনেশ্যনেল ৰিসোৰ্সেছ ইণ্ডিভিজুৱেল ৰিসোৰ্সেছ কোনবিলাক হয় তোমাৰ ঘৰত তোমাৰ ল্যান্ড আছে তোমাৰ হাউস আছে এইবিলাক ইণ্ডিভিজুৱেল ৰিসোৰ্সেছ হয় যোনবিলাক আমাৰ পাৰ্সোনেল প্ৰপাৰ্টি হয় সেইকাৰণে প্ৰাইভেটলি ওন বাই দি ইণ্ডিভিজুৱেলছ বুলি কোৱা হৈছে এক্সাম্পল ল্যান্ড হাউস পন ৱেল এক্সেট্ৰা Number 2, community owned resources which are accessible to all the members of the community. For example, playground ot ami sobe khelibo jabo paro. So it is accessible to all the members of the community. Tar bahire aru kichuman example disu jenaka parking area, temple, village pond, burial ground, etc. Number 3, national resources. So national resources mane ekhon country territory bhitor junkhini resources ase gotekhinike national resources boli kowa hobo. Any resources inside the territory of the country that is within the political boundary and up to 12 nautical miles from the coast. Example, mineral resources, wildlife, water resources, etc. Ete ঘটনাটো হল এখন কান্ট্ৰি ভিতৰত যিমান ৰিসোৰ্সেছ আছে টেকনিক্যালি ক'ব গ'লে এতিয়া আমাৰ ইণ্ডিভিজুৱেল ৰিসোৰ্সেছে হওক বা কমিউনিটি ওন ৰিসোৰ্সেছে হওক এইবিলাকো সব নেশ্যনেল ৰিসোৰ্সেছত সোমাই যাব আৰু তাৰ বাহিৰে
আমি যদি চাওঁ আমাৰ কোষ্টেল এৰিয়াছ আপ টু 12 নটিকেল মাইলছৰলৈকে ফ্ৰম দ্য কোষ্ট এইখিনি আমাৰ টেৰিটৰী আণ্ডাৰত পৰে আৰু এই গোটেইখিনিকে আমি নেশ্যনেল ৰিচোৰ্চেছ বুলি ক'ব পাৰোঁ। আৰু ফ'ৰ্থটো হ'ল ইণ্টাৰনেশ্যনেল ৰিচোৰ্চেছ হুইচ আৰ ৰেগুলেটেড বাই চাম ইণ্টাৰনেশ্যনেল ইনষ্টিটিউশ্যন অৰ অৰ্গেনাইজেশ্যন। ইয়াত কোনো কাণ্ট্ৰিৰ নাথাকে ইণ্টাৰনেশ্যনেল ৰিচোৰ্চেছবিলাক, আৰু এই ৰিচোৰ্চেছবিলাকক কোনে ৰেগুলেট কৰে, কোনে কণ্ট্ৰল কৰে, বাই চাম ইনষ্টিটিউশ্যনছ। ইণ্টাৰনেশ্যনেল ইনষ্টিটিউশ্যন কিছুমান আছে যেনেকুৱা ইউনাইটেড নেশ্যন, তো এনেকুৱা কিছুমান ইণ্টাৰনেশ্যনেল ইনষ্টিটিউশ্যন কিছুমান আছে, তেওঁলোকে ৰেগুলেট কৰে বা কণ্ট্ৰল কৰে। দ্য অ'চেনিক ৰিচোৰ্চ beyond 200 kilometer of exclusive economic zone belong to open ocean and do not belong to any individual country. তো 12 নটিকেল মাইলছলৈকে আমাৰ নেশ্যনেল ৰিচোৰ্চেছ হয়। নেক্সট 12 নটিকেল মাইলছৰ পৰা যদি কোষ্টৰ পৰা চোৱা আপ টু 12 নটিকেল মাইলছ পাৰ হয়, তাৰপিছত কি আহে, নেক্সট 200 কিলোমিটাৰ এইখিনি আহে এক্সক্লুজিভ ইকনমিক জ'ন। আৰু সেই এক্সক্লুজিভ ইকনমিক জ'নটো পাৰ হৈ যোনখিনি এৰিয়া থাকিব, সেই এৰিয়াখিনি কি হ'ব, কোনো কাণ্ট্ৰিয়ে নিজে তেওঁলোকে ক'ব নোৱাৰে যে তেওঁলোকৰ হয়। আৰু ফৰ এক্সাম্পল ইণ্ডিয়াই ধৰি লোৱা সেইখিনি জেগাত ইণ্টাৰনেশ্যনেল ৰিচোৰ্চেছ যোনখিনি এৰিয়া হয় তাত মিনাৰেল এক্সপ্ল'ৰেশ্যন কৰিব বিচাৰিছে, তেনেহ'লে ইণ্ডিয়াই ডাইৰেক্ট কৰিব নোৱাৰিব। ইণ্ডিয়াই কি কৰিব লাগিব, এই ইণ্টাৰনেশ্যনেল ইনষ্টিটিউশ্যনছ বা অৰ্গেনাইজেশ্যনবিলাকৰ পৰা পাৰ্মিশ্যন ল'ব লাগিব, আৰু পাৰ্মিশ্যন পালেহে তেওঁলোকে কৰিব পাৰিব। তো আমি ভালকৈ চাওঁ ইণ্টাৰনেশ্যনেল ৰিচোৰ্চেছ, এক্সক্লুজিভ ইকনমিক জ'ন আৰু টেৰিটৰিয়েল ৱাটাৰ। এইখন ইণ্ডিয়ান মেপ হয়, চ' ব্লু যোনবিলাক ডট আছে এইবিলাক অ'চেন হয়। তো ফাৰ্ষ্ট ৰেড লাইন যোনখিনি দেখিছা এইখিনিলৈকে 12 নটিকেল মাইল হয়। এটা বস্তু মনত ৰাখিবা, 12 নটিকেল মাইল ইকুৱেল টু 9.2 কিলোমিটাৰ হয় যদি কনভাৰ্ট কৰা হয়। তো 1 নটিকেল মাইল ইকুৱেল টু এৰাউণ্ড, কনভাৰ্ট কৰি চাবা তোমালোকে তেনেকুৱা ওলাব। চ' 12 নটিকেল মাইললৈকে ৰেড লাইন যোনখিনি দেখিছা এইখিনি হ'ল আমাৰ টেৰিটৰিয়েল ৱাটাৰ, য'ত আমি নেশ্যনেল ৰিচোৰ্চেছ পৰে। তাৰপিছত নেক্সট যোনখিনি ব্লেক লাইনত দেখিছা এইখিনি হ'ল এক্সক্লুজিভ ইকনমিক জ'ন 200 কিলোমিটাৰলৈকে, মানে 12 নটিকেল মাইল পাৰ হৈ আকৌ তুমি আৰু 200 কিলোমিটাৰ আগুৱাই যাব লাগিব। তাৰপিছত যোনখিনি গ্ৰীণ এৰিয়া দেখিছা এইখিনি হ'ল ইণ্টাৰনেশ্যনেল ৰিচোৰ্চেছ। এতিয়া যদি ইণ্ডিয়াই ইয়াত যদি এক্সপ্ল'ৰেশ্যন কৰিব বিচাৰে এই গ্ৰীণ যোনখিনি এৰিয়া হয়, গ্ৰীণ জ'ন এৰিয়াখিনিত, তেনেহ'লে কিছুমান ইণ্টাৰনেশ্যনেল ইনষ্টিটিউশ্যন বা অৰ্গেনাইজেশ্যনৰ পৰা পাৰ্মিশ্যন ল'ব লাগিব। নেক্সট ৰিচোৰ্চেছ অন দ্য বেচিছ অফ ষ্টেটাছ অফ ডেভেলপমেণ্ট, এইটো এটা পাৰ্ট হয়। ইয়াত 4টা পাৰ্ট আছে ৰিচোৰ্চেছৰ অন দ্য বেচিছ অফ ষ্টেটাছ অফ ডেভেলপমেণ্টত। প্ৰথমটো হ'ল পটেঞ্চিয়েল ৰিচোৰ্চেছ, 2 নম্বৰটো হ'ল ডেভেলপ ৰিচোৰ্চেছ, 3 নম্বৰটো হ'ল ষ্টক ৰিচোৰ্চেছ এণ্ড 4th ৰিজাৰ্ভ ৰিচোৰ্চেছ। তো ফাৰ্ষ্ট পটেঞ্চিয়েল ৰিচোৰ্চেছ কি হয়, দ'জ ৰিচোৰ্চেছ which are found in a region but still not utilized in full potential. Example, solar and wind resources in Gujarat and Rajasthan. For example, এতিয়া গুজৰাট হওক, গুজৰাট এখন কোষ্টেল ষ্টেট হয়, ওচৰত সাগৰ আছে, তো তাত উইণ্ড ব্ল' বহুত বেছি হয়। কিন্তু ঘটনাটো কি হৈছে, তাত ইমানখিনি বেছি উইণ্ড টাৰ্বাইন লগাব পৰা নাই, আৰু সেইবাবে ফুল পটেঞ্চিয়েল হিচাপে ইউজ কৰিব পৰা নাই। চিমিলাৰলি ৰাজস্থানত কি হয়, ডেজাৰ্ট এৰিয়া হয়, তাত আমি ছ'লাৰ পেনেল যদি লগাওঁ তেনেহ'লে কি হ'ব, আমি ইলেক্ট্ৰিচিটি প্ৰডিউচ কৰিব পাৰিম ছ'লাৰ এনাৰ্জিৰ পৰা, কিন্তু ফুল পটেঞ্চিয়েল হিচাপে আমি ইউজ কৰিব পৰা নাই। সেইকাৰণে কৈছে যে ৰিচোৰ্চেছবিলাক এইবিলাক ৰিজনতে পোৱা যায়। ফৰ গুজৰাটত ধৰি লওক কোষ্টেল এৰিয়াজৰ কাৰণে তাত উইণ্ড পোৱা যায়। চিমিলাৰলি ৰাজস্থানত বহুত গৰম হয়, সেইকাৰণে তাত ছ'লাৰ এনাৰ্জি আমি ইউটিলাইজ কৰিব পাৰোঁ, বাট নট ইউটিলাইজ ইন ফুল পটেঞ্চিয়েল, এতিয়ালৈকে ফুল পটেঞ্চিয়েলত ইউটিলাইজ কৰা হোৱা নাই। ছেকেণ্ড হ'ল ডেভেলপ ৰিচোৰ্চেছ, those resources they are surveyed, their quantity and quality have been determined for utilization. Development depends on technology and level of feasibility. এতিয়া ফৰ এক্সাম্পল এইটোৰ কাৰণে আমি চাব পাৰোঁ যে পেট্ৰলিয়াম প্ৰডাক্টছ কি হয়, আণ্ডাৰগ্ৰাউণ্ড যেতিয়া থাকে, ছাপ'জ ধৰি লোৱা শিৱসাগৰত পেট্ৰলিয়াম ওলাইছে, ক'ৰবাত ক্ৰুড অইল ওলাইছে আণ্ডাৰগ্ৰাউণ্ড, তো ফাৰ্ষ্ট কি কৰিব, তাক ছাৰ্ভে কৰা হ'ব। তাৰপিছত কোৱালিটিটো কেনেকুৱা ক্ৰুড অইলৰ, আমি তাৰ পৰা পেট্ৰল ডিজেল এক্সট্ৰেক্ট কৰিব পাৰোঁ নে নাই চাব, কোৱান্টিটি কিমান আছে, যদি কম কোৱান্টিটি আছে তেনেহ'লে লছ হ'ব, সেইকাৰণে চাব, কোৱান্টিটি চাব। আৰু তাৰপিছত কি কৰিব, ডেভেলপমেণ্ট কেনেকৈ হ'ব, ডিপেণ্ডছ অন টেকন'লজি এণ্ড লেভেল অফ ফিজিবিলিটি। চ' কেনেকৈ উলিয়াব, তাক এক্সট্ৰেকশ্যন কেনেকৈ কৰিব, কিছুমান টেকন'লজি ইউজ কৰিব, ড্ৰিলিং মেচিন দি, চ' ড্ৰিলিং টেকন'লজি ইউজ কৰিব, আৰু ফিজিবিলিটি চাব, বস্তুখিনি ফিজিবল হয় নে নহয়। থাৰ্ডটো হ'ল ষ্টক ৰিচোৰ্চেছ, মেটেৰিয়েল
available in the environment to satisfy our needs, but we do not have appropriate technology to access it. এতিয়া ফৰ এক্সাম্পল এইটোৰ কাৰণে বেষ্ট হ'ল ৱাটাৰ যদি আমি মলিকুলাৰ ষ্ট্ৰাকচাৰটো চাওঁ কি হয় H2O, মানে হাইড্ৰজেন আছে আৰু অক্সিজেন আছে। চ' হাইড্ৰজেন আমি জানো যে ফিউৱেল হিচাপে ইউজ কৰিব পাৰি, আৰু হাইড্ৰজেন অইল যেনেকৈ ফিউৱেল ইউজ কৰে, অইলৰ পৰা নহয় বহুত পয়জনাছ গেছ ওলায় হা, কিন্তু হাইড্ৰজেন যদি ইউজ কৰোঁ তেনেহ'লে তাৰ পৰা যোনটো ওলাব এক্সেল হ'ব সেইটো নহয়, একো পয়জনাছ গেছ নাথাকে, পলিউশ্যন নহয়। বা অক্সিজেনটো আমি বেলেগ ক'ৰবাত ইউটিলাইজ কৰিব পাৰিম, কিন্তু ৱাটাৰটো ব্ৰেকডাউন কৰা আমাৰ টেকন'লজি তেনেকৈ নাই, চবৰ হাতত নাই, এভেইলেবল নহয়। এতিয়া তুমি আমি ইউজ কৰিব নোৱাৰোঁ, লেবত কৰিব পাৰিম মিনি স্কেল বা স্মল স্কেলত, বাট অভাৰঅল যদি আমি চাওঁ ইমান ফিজিবল নহয়। চ' H2O ইজ এন এক্সাম্পল অফ ষ্টক ৰিচোৰ্চেছ, ৱাটাৰ। আৰু লাষ্টটো হ'ল ৰিজাৰ্ভ ৰিচোৰ্চেছ, ছাবছেট অফ ষ্টকৰ নিচিনাই হয়, ষ্টকৰ ভিতৰতে পৰে, হুইচ কেন বি ইউজ উইথ দি হেল্প অফ টেকনিকেল ন' হাউ বাট হেজ নট বিন ষ্টাৰ্টেড, দে হেভ বিন কিপ ফৰ ফিউচাৰ ৰিকুৱাৰমেণ্ট। এতিয়া ইয়াৰ এক্সাম্পল চাই লোৱা, এতিয়া ৰিজাৰ্ভাৰ যোনবিলাক থাকে, ডাঙৰ ডাঙৰ পানীৰ ডেম থাকে, ৱাটাৰ ডেম থাকে, তো সেইবিলাক ফিউচাৰ ইউজৰ কাৰণে থৈ দিয়া হয়। ইন ফিউচাৰ কি কৰিব, তাৰ পৰা পানী উলিয়াই ফাইনেলি ইলেক্ট্ৰিচিটি প্ৰডিউচ কৰিব। চ' এইকেইটা ৰিচোৰ্চেছৰ বিষয়ে ভালকৈ আমি ডিফাৰেঞ্চ হওক বা ডেফিনেশ্যনটো হওক ভালকৈ জানিবলৈ আমি নেক্সট যেতিয়া আমি চাৰ্টখন চাম তেতিয়া আমি ভালকৈ বুজি পাই যাম। চোৱা চাৰ্টখন চোৱা, ওপৰত চোৱা পটেঞ্চিয়েল ৰিচোৰ্চেছ আছে, ডেভেলপ ৰিচোৰ্চেছ আছে, ষ্টক ৰিচোৰ্চেছ আছে, ৰিজাৰ্ভ ৰিচোৰ্চেছ আছে, আৰু লেফ্ট ছাইডে চোৱা এভেইবিলিটি অফ টেকন'লজি, উইলিংনেছ টু ইউজ, আৰ উই এবল টু ইউজ, আৰু এক্সাম্পল দিয়া আছে। চ' পটেঞ্চিয়েল ৰিচোৰ্চেছত চোৱা এভেইবিলিটি অফ টেকন'লজি আছেনে, অবভিয়াছলি এতিয়া সোলাৰ ইজ এন এক্সাম্পল অফ পটেঞ্চিয়েল ৰিচোৰ্চেছ। তো ইয়াৰ যদি চাওঁ আমি এভেইবিলিটি অফ টেকন'লজি আছে, আমি সোলাৰ পেনেল লগাব পাৰোঁ, উইলিংনেছ টু ইউজ অবভিয়াছলি আছে, সোলাৰৰ পৰা আমি ইলেক্ট্ৰিচিটি প্ৰডিউচ কৰিব পাৰোঁ, আমাৰ উইল আছে, আমি ইচ্ছা কৰোঁ, ইচ্ছা শক্তি আছে আমাৰ। আৰু উই এবল টু ইউজ, এতিয়ালৈকে আমি ফুল পটেঞ্চিয়েলত আমি ইউজ কৰিব পৰা নাই। চিমিলাৰলি ডেভেলপ ৰিচোৰ্চেছত পেট্ৰলিয়াম প্ৰডাক্টছ আমি পাৰিছোঁ, এভেইবিলিটি অফ টেকন'লজি আছে, আমি ড্ৰিল কৰিব পাৰোঁ মাটিৰ তলৰ পৰা। উইলিংনেছ টু ইউজ অবভিয়াছলি আছে, আমি গাড়ী চাড়ী চলাবলৈ আমাক লাগে অইল লাগে, আমাক ক্ৰুড অইল, আমাক পেট্ৰল লাগে, ডিজেল লাগে। আৰু উই এবল টু ইউজ অবভিয়াছলি আমি গাড়ী চলাই আছোঁ, চ' এক্সাম্পল পেট্ৰলিয়াম প্ৰডাক্টছ। থাৰ্ডটো হ'ল ষ্টক, এভেইবিলিটি অফ টেকন'লজি। এতিয়া ৱাটাৰক মই যিহেতু H2O মলিকুল, তাক ব্ৰেক কৰি হাইড্ৰজেন আৰু অক্সিজেন ছেপাৰেট কৰিব লাগে, টেকন'লজি আছেনে, এভেইবিলিটি টেকন'লজি নাই, লেবত বা ক'ৰবাত স্মল স্কেলত হ'ব, কিন্তু অভাৰঅল তেনেকৈ টেকন'লজি নাই। উইলিংনেছ টু ইউজ অবভিয়াছলি আছে, আমি যদি হাৰ্নেছ কৰিব পাৰোঁ তেনেহ'লে আমাৰ বহুত লাভ হ'ব। আৰু উই এবল টু ইউজ নাই, এতিয়ালৈকে এট প্ৰেজেণ্ট আমি তেনেকৈ ফুল স্কেল ইউজ কৰিব পৰা নাই, এক্সাম্পল H2O। আৰু লাষ্টটো হ'ল ৰিজাৰ্ভ এভেইবিলিটি অফ টেকন'লজি অবভিয়াছলি আছে, ডাঙৰ ডাঙৰ ডেম কিছুমান আছে, ৱাটাৰ ইন এ ডেম, তো ডেমবিলাক আছে, আমাৰ টেকন'লজি তেনেকুৱা আছে অলৰেডি। উইলিংনেছ টু ইউজ আমি ইউজ নকৰোঁ, কিয় নকৰোঁ, কাৰণ ৰিজাৰ্ভ ফৰ ফিউচাৰ ইউজ, আমি ফিউচাৰত কেতিয়াবা ইউজ কৰিব লগা হ'ব পাৰে সেইকাৰণে। আৰু এক্সাম্পল ৱাটাৰ ইন এ ডেম। তো আজি আমি এই পাৰ্টটো কমপ্লিট কৰিলোঁ, আৰু নেক্সট ক্লাছত আমি ছেকেণ্ড পাৰ্টটো চাম। চ' থেংক ইউ।